হ্যালো ফ্রেন্ডস, মই ভাস্কর শর্মা। মই সকলকে মোৰ চেনেল এডভান্স ষ্ট্ৰেটেজিলৈ স্বাগতম জানাইছোঁ। আজি এই চেনেলটোৰ মাধ্যমেৰে মই আপোনালোকৰ লগত আজি আলোচনা কৰিম কপিৰাইট ক্লেইমৰ বিষয়ে কিছু কথা। আপোনালোকে যদি এই চেনেলটো নতুন, প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা ৰাখিলোঁ। ইয়াৰ আগতে মই এটা ভিডিঅ' বনাইছিলোঁ কপিৰাইট ষ্ট্ৰাইকৰ ওপৰত। আপোনালোকে যদি সেই ভিডিঅ'টো চোৱা নাই, প্লিজ এবাৰ চাই ল'ব। যিসকল নতুন ইউটিউবাৰ তেখেতসকলৰ বাবে এই ভিডিঅ'টো অত্যন্ত প্ৰয়োজন। এই দুটি ভিডিঅ', কপিৰাইট ক্লেইম এণ্ড কপিৰাইট ষ্ট্ৰাইক, বহুত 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 প্ৰয়োজন বুলি মই ভাবোঁ। গতিকে এবাৰ মই আশা কৰিলোঁ আপোনালোকে চাব বুলি। আমি বহুতে ধৰক কণ্টেণ্টবিলাক, মিউজিকবিলাক বেলেগৰ পৰা চুৰ কৰি আনি মিক্স কৰি এডিট কৰি আমি ধৰক আপলোড কৰোঁ, নহয়নে বাৰু? ইয়াৰ পৰা সাধাৰণতে আমি কপিৰাইট ক্লেইম পাওঁ আহে। এজন ভাৰতীয় হিচাপে এই সাধাৰণতে যোগাৰবোৰ আমি কৰোঁ। ঠিক তেনেকৈ গুগলতো বহুতো ধৰক ভাৰতীয় টীম আছে, তেখেতসকলে এই সকলোবোৰ আমাৰ মানে খেলবোৰ, কৰ্মবোৰ তেখেতসকলে মানে নিৰীক্ষণ কৰি থাকে এটি প্ৰগ্ৰামৰ মাধ্যমেৰে। আপোনালোকে হয়তো জানে RPA বুলি এটা টেকন'লজি আছে, ৰবটিক প্ৰচেছ অট'মেশ্যনছ। এই প্ৰগ্ৰামটিৰ মাধ্যমেৰে তেখেতসকলে সকলোবোৰ লক্ষ্য কৰি থাকিব পাৰে। যেতিয়া এটা ভিডিঅ' আপলোড কৰে তেতিয়াহ'লে এটা কথা লক্ষ্য কৰিব যে যেতিয়া ভিডিঅ'টো ধৰক প্ৰচেছিং হৈ থাকে, এটা ব্লু কালাৰ লাইন এটা প্ৰচেছিং আপোনালোকে দেখা পাব। তাৰমানে কি, সেই প্ৰগ্ৰামটো ৰান হৈ আছে, সেই চেক কৰি আছে। আপোনালোকে কিবা ধৰক কণ্টেণ্ট কাৰোবাৰ পৰা চুৰ কৰিছে নেকি, সেইবিলাক মানে মানে চেক কৰি থাকে। যদি কিবা ধৰাত পৰে তেতিয়াহ'লে অট'মেটিক ৰেষ্ট্ৰিকশ্যন বুলি এটা অপশ্যন আছে, তাত আহি যাব কপিৰাইট ক্লেইম, কপিৰাইট ষ্ট্ৰাইক, এইবিলাক আহি যায়। আৰু যদি একো নাথাকে তেতিয়াহ'লে ৰান বুলি আহি যাব। আপোনালোকে এইটো কথা লক্ষ্য কৰিব। এজন ডাঙৰ ইউটিউবাৰ ধৰক, নতুবা এজন এটা ডাঙৰ প্ৰডাকশ্যন কোম্পানী, মিউজিক কোম্পানী হওক বা সাৰেগামা, যিকোনো ধৰণৰ ডাঙৰ ডাঙৰ ইউটিউবাৰবিলাকৰ কি থাকে, এটা কণ্টেণ্ট আইডি এটা থাকে। তেখেতসকলে মানে এপ্লাই কৰি ল'ব পাৰে, ইউটিউবৰ পৰা এপ্লাই কৰিব পাৰে। আপুনিও যদি এজন ডাঙৰ ইউটিউবাৰ, আপুনিও এপ্লাই কৰি ল'ব পাৰে। তেতিয়াহ'লে কি, তেখেতসকলৰ যিবিলাক কণ্টেণ্ট থাকে, সেই কণ্টেণ্ট আইডিত মানে ডেটাবোৰ থাকে, তাৰপৰা যদি কোনোবাই চুৰ কৰে তেতিয়াহ'লে আমি ষ্ট্ৰাইকবোৰ পাওঁ, ক্লেইমবোৰ পাওঁ, সেই তাৰপৰা কণ্টেণ্ট আইডিৰ পৰা আমি পাওঁ। গতিকে ই কেনেকৈ প্ৰভাৱ পেলায় সেই বিষয়ে মই এতিয়া ক'ম আপোনালোকক। ই জেনেৰেলি প্ৰভাৱ পেলায় আৰ্নিংছৰ ওপৰত, আপোনাৰ যিটো আৰ্নিংছ ৰেভিনিউৰ ওপৰত বিশেষকৈ প্ৰভাৱ পেলায়। আপুনি যদি এজন সৰু ইউটিউবাৰ, আপোনাৰ চেনেলটো যদি মনিটাইজ হোৱা নাই, তেতিয়াহ'লে বিশেষ চিন্তাৰ কাৰণ নাই। ই কিন্তু শেষত যেতিয়া মনিটাইজ হোৱাৰ সময়ত প্ৰভাৱ পেলাব, মানে অসুবিধা হ'ব পাৰে, বাকী কোনো মানে অসুবিধা নহয়। আৰু যদি যিসকল অলৰেডি মনিটাইজ হৈ গৈছে তেখেতসকলৰ বাবে, তেখেতসকলে এখন ইউটিউবৰ পৰা মেইল এখন পাব। মেইলখনত মানে আপুনি যদি আপীল কৰে, আপুনি যদি সঁচাকৈ চুৰ কৰা নাই তেতিয়াহ'লে আপুনি আপীল কৰিব পাৰে। তেতিয়াহ'লে মানে কি, ষ্ট্ৰাইকটো মানে সিহঁতে মানে একচেপ্ট কৰি ল'ব, মানে উঠাই ল'ব, উইথড্ৰ কৰি দিব। আৰু যদি আপুনি সঁচাকৈ যদি মানে কি কণ্টেণ্টটো চুৰ কৰিছে, তেতিয়াহ'লে তেখেতৰ লগত নিগচিয়েশ্যন কৰি ল'ব পাৰে যে 50% আপুনি ল'ব, 50% মই দিম, এনেকৈ আপোনালোকে মিলা প্ৰীতি কৰি ল'ব পাৰে, মিলা প্ৰীতিৰ মাজেৰে মানে আগুৱাই যাব পাৰে, তাতে কোনো বাধা নাই। গতিকে আজি আপুনি বুজিব পাৰিলে কপিৰাইট ক্লেইম কি হয়, কিয় আহে। গতিকে এটা কথা মই ক'ব বিচাৰোঁ, ইয়াৰ কাৰণে, এইটো নহাৰ কাৰণে কি কৰিব লাগে, কপিৰাইট ক্লেইম নহাৰ কাৰণে এটা কামে কৰিব লাগিব আপুনি, যে আপোনাৰ যিটো স্কিল সেইটো আপুনি ডেভেলপ কৰক। আপুনি ধৰক কুকিং এটা, আপোনাৰ যদি কোনো স্কিল নাথাকে তেতিয়াহ'লে মই এটা দুটা ভিডিঅ' বনাই থৈছোঁ নিজ ক্লিয়াৰিটিৰ ওপৰত, তাৰমানে হৈছে স্কিল ক্লিয়াৰিটি। সেই ভিডিঅ' দুটা প্লিজ এবাৰ চাই ল'ব, বহুখিনি কথা শিকিব পাৰিব। যদি আপোনাৰ কোনো ধৰণৰ স্কিল নাথাকে, আপুনি ধৰক এটা কুকিঙৰ চেনেল এটা কাম কৰি আছে, তেতিয়াহ'লে আজি এশজন ছাবস্ক্ৰাইবাৰ আছে, হয়নে? কালি আপোনাৰ ধৰক 1 লাখৰ ওপৰত হৈ যাব। গতিকে আপুনি কেনেকৈ মেনেজ কৰিব ইমান ছাবস্ক্ৰাইবাৰ যদি আপোনাৰ কোনো স্কিলেই নাথাকে? গতিকে ইউটিউব চেনেলবিলাক চাই চাই আপুনি শিকক, কুকিংবিলাকো শিকক, নতুবা কিতাপ পঢ়ি শিকক, মানে এনেকুৱা ধৰণে আমি শিকিব লাগিব, আমি এক্সপাৰ্ট হ'ব লাগিব আগতে, তাৰপিছতে আমি মানে আগুৱাই যাব পাৰিম। এইটো লক্ষ্য ৰাখিব যাতে কাৰো পৰা চুৰ কৰিব নালাগে, এনেকুৱা যাতে পৰিস্থিতি নহয়, সেইটো কথা আপোনালোকে লক্ষ্য ৰাখিব। এনেকৈ আগুৱাই গৈ থাকক। যদি ভিডিঅ'টি চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব দ্য ভিডিঅ'। আৰু কিবা যদি মনত ডাউট আছে কমেণ্ট যোগে জনাব, মই ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম। কৰি দেখক এনেকুৱা এটা কাম যিটো নেকি সকলোৱে কৰিব বিচাৰে আপোনাৰ নিচিনা। ধন্যবাদ।